নমস্কাৰ মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ অতি অনবদ্য আৰু সৃষ্টিহীন এক অনুষ্ঠান হ'ল পৰীক্ষা পে' চৰ্চা আৰু পৰীক্ষা পে' চৰ্চাৰ জৰিয়তে তেখেতে শিক্ষাৰ্থী অভিভাৱক আৰু শিক্ষক শিক্ষয়িত্ৰীসকলৰ লগত পৰীক্ষা সম্পৰ্কে পৰীক্ষাক চাপমুক্ত কৰা আৰু পৰীক্ষাক উৎসৱৰ দৰে পালন কৰাৰ বাবে পোনপটীয়াভাৱে বাৰ্তালাপ কৰে দুহেজাৰ ওঠৰ চনত আৰম্ভ কৰা পৰীক্ষা পে' চৰ্চা এইবাৰ অহা কালিলৈ দহ ফেব্ৰুৱাৰীৰ তাৰিখে দিনৰ এঘাৰ বজাত অনুষ্ঠিত হ'ব আৰু ইয়াৰ বাবে এইবাৰ অসমৰ পৰা সৰ্বাধিক প্ৰায় বত্ৰিছ লাখ লোকে পঞ্জীয়ন কৰিছে আৰু ই গোটেই ৰাষ্ট্ৰৰ ভিতৰতে আমি অসমে দ্বিতীয় স্থান পঞ্জীয়নৰ ক্ষেত্ৰত লাভ কৰিছোঁ তেখেতৰ এই অনুষ্ঠানত আমাৰ অসমৰ বৰাক ভেলী নাৰ্ছিং উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ এজন ছাত্ৰও তেখেতে পোনপটীয়াভাৱে প্ৰধানমন্ত্ৰীৰ লগত বাৰ্তালাপত অংশগ্ৰহণ কৰিব অহা কালিলৈ আমাৰ অসমৰ চৌৰাল্লিছ হাজাৰ পাঁচশ চৌষষ্ঠিখন বিদ্যালয়ত এইটো পোনপটীয়াকৈ সম্প সম্প্ৰচাৰ কৰাৰ ব্যৱস্থা কৰা হৈছে দূৰদৰ্শন ৰেডিঅ' আৰু বিভিন্ন অনলাইন চেনেল যেনে ইউটিউব আদিৰ জৰিয়তে প্ৰধানমন্ত্ৰীৰ এই পৰীক্ষা পে চৰ্চা উপলব্ধ হ'ব মই সকলো নাগৰিকক শিক্ষাৰ্থীসকলক পিতৃ মাতৃ অভিভাবক সকলক আর শিক্ষক শিক্ষয়িত্রী সকল প্রধানমন্ত্রী নরেন্দ্র মোদীর পরীক্ষা পে চর্চা দুহেজার পঁচিশ অহাকালি দশ ফেব্রুয়ারি তারিখে দিনৰ এগারো বজাত অংশগ্রহণ কাৰণে আর ইয়াক সাবর কারণে চাই পৰা প্রেরণা লাভ কাৰণে মানে সকলকে বিনম্র আবেদন জানাইছো